রেস্তোরাঁত দোসা খাবলৈ বহিছিল মহিলা। এটা নহয় দুটা নহয় দোসাত উলাল আঠটাকৈ মৰা পঁইতাচোৰা। এগৰাকী মহিলাই ৰেষ্টুৰেণ্টত দোসা খাবলৈ বহিল। দোসাত তেওঁ কেইবাটাও কলা দাগ আৱিষ্কাৰ কৰিলে। তেওঁ এই কলা দাগবোৰ দেখি আচৰিত হৈ পৰিল। পাছত সেই কলা দাগবোৰ পঁইতাচোৰা বুলি ধৰা পৰে। যোৱা 7 মাৰ্চত নতুন দিল্লীৰ কনট প্লেচত থকা মাদ্ৰাজ কফি হাউচত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিছিল মহিলাগৰাকীয়ে। ঈশ্বৰী নামৰ মহিলাগৰাকীয়ে কলা কলা দাগ থকা দোসাৰ ভিডিঅ' ৰেকৰ্ড কৰে। অৱশ্যে ষ্টাফৰ এজনে আহি ৰেকৰ্ডিং শেষ কৰাৰ আগতেই প্লেটখন লৈ যায়। ইয়াৰ পিছতে ঈশানীয়ে আৰক্ষীক ফোন কৰি ৰেষ্টুৰেণ্টখনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে। আৰক্ষীয়ে বিষয়টোৰ তদন্ত কৰিব বুলি আশ্বাস দিলে। তদন্তত সেই দোসাত এটা নহয় দুটা নহয় আঠটাকৈ পঁইতাচোৰা পোৱা যায়। মহিলাগৰাকীয়ে কয় যে এতিয়া যিকোনো ৰেষ্টুৰেণ্টত খাদ্য অৰ্ডাৰ দিয়াৰ ক্ষেত্ৰত মই সদায় আশংকা কৰি থাকিম। মই সদায় ভাবিম যে তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ স্তৰ বজাই ৰাখিছে নে নাই। কৰ্তৃপক্ষই নিয়মিতভাৱে ৰেষ্টুৰেণ্টসমূহলৈ গৈ তেওঁলোকৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ স্তৰ আৰু অনুজ্ঞাপত্ৰ পৰীক্ষা কৰেনে? যদি কৰে তেনেহ'লে এনে ঘটনা সংঘটিত নহ'লহেঁতেন। এই ঘটনাৰ প্ৰতিক্ৰিয়াস্বৰূপে মাদ্ৰাজ কফি হাউচ পৰিচালনা কৰা অনুভৱ নন্দই কয় যে আমাৰ ৰেষ্টুৰেণ্টখনত এই ঘটনা সংঘটিত হোৱাটো দুৰ্ভাগ্যজনক। এই অসুবিধাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।